হাতুরগী রাম ধেনু মরমে রাখিছে আবুরি উকুরে তুমি মোর মিঠা সাধু সপোনে দি থকে সামরি ভুয়তি মন থমকে তোমার মাতে শুনি সাজি থোৱা মোর ভাল পোৱা কাশি গঙ্গা তোমাতে হয় বিলি তুমি হিরে হিরে আলো খোৱা কাশি গঙ্গা তোমাতে মই বিলি আকাশী গঙ্গা আকাশী মই জানো তুমি মোক কথা শুনাবলৈ আহিছা। ইমান দিনে এই সুযোগটো তুমি বিচাৰি আছিলা। মোৰ দ্বাৰা এটা সাধাৰণ ভুল হৈ গ'ল আৰু সকলোৰে দৃষ্টিত মই ভিলেইন হৈ পৰিলো। মই আকৌ কিয় নাৰ্ভাছ হ'ম? তেতিয়াহ'লে আপোনাৰ লাজ লাগিছে। লাজ আকৌ কিয় লাগিব? মিছাকে ক'ব নালাগে, লাজতে আপোনাৰ নাক মুখ ৰঙা হৈ গৈছে। মই পুলিচ থানাত খবৰ কৰিছো অদীপ্তৰ বিষয়ে। তাৰ ৰেকৰ্ড কিন্তু বৰ বেয়া, বহুত বেয়া কামৰ লগত জড়িত। সি চা তাৰ পৰা কিছুদিন তই সাৱধানে থাকিব লাগিব, অন্তত তোৰ বিয়া নোহোৱা পৰ্যন্ত। আজি মোক কোনোবাই পিছা কৰি থকা যেন লাগিছিল। সেয়া উদীপ্তই হয় নেকি বাৰু? কি হ'ল নিধি, কি চিন্তা কৰি আছ? মই কি তাৰ ভয়ত ঘৰত সোমাই থাকিম নেকি? চা, একদম জৰুৰী কাম যদি নহয় নহয় তই কিন্তু ঘৰৰ পৰা নোলাবি। কিন্তু ককা, যদি কেতিয়াবা ক'ৰবালৈ যাও হিমাংশুৰ লগত থাকিব তো। মোক কোনো বডিগাৰ্ড নালাগে। ছাৰ, আজি যেতিয়া তাইক লগ পাইছিলোঁ তাই অলপ নাৰ্ভাছ হৈ আছিল। তাই একো কথা লুকোৱা নাইতো। আজিৰ পৰা তোৰ দায়িত্বৰ বাঢ়িল, নজৰ ৰাখিবি। হ'ব নেকি, বহুত খালো আজি। হে, কিনো খালা বাৰু? ৰ'বা, ভাল চাই অকণমান দিওঁ। দিয়া দিয়া, চাওঁ আলু অকণমান চাই দিছোঁ। অহ, তোমাক এবিধ দিয়াই নাই নহয়। খুৰাই তুমি ভাল পাবা বুলি খাই ৰাতিপুৱাই ছিঙি আনিছে, বুজিছানে? খোৱা। এইবিধ নাখালা কিন্তু তুমি পস্তাবা, নিজ হাতেৰে বাৰীত খেতি কৰা হয় নেকি? খোৱা খোৱা, ভাল লাগিছেনে? হোটেলতকৈও ভাল। মাংস অকণমান দিওঁ ৰ'বা। হ'ব দিয়ক, আৰু নিদিবচোন। মই আৰু আলু অকণমান চাই দিছোঁ। আলু অকণমান
মই নোৱাৰিছো, পেট ভৰ্তি হৈ গ'ল। এ খোৱা হে ডেকা ল'ৰা, এইটো চেহেৰা, এই বয়সত শিল খালেও হজম হৈ যাব। খোৱা খোৱা খোৱা। তুমি আমাৰ হ'বলগীয়া জোঁৱাই, এতিয়া তোমাক নোখোৱাই আমি বাৰু কাক খোৱাম কোৱাচোন? আৰু দেই চৰচৰণি খাইছে, জ্বলা পাইছা নেকি? নাই নাই, বৰ ধুনীয়া হৈছে। তুমি পায়স খাই ভাল পোৱা নহয়? মই পায়সো বনাইছো নহয়। হেৰি, পায়সটো দিয়কচোন এফালে। আনিলে নেকি? দিয়া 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 দিয়া, খোৱা। পেটটো ভৰ্তি, এইটোও খাবা দেই। খোৱা, খাই দিয়া। বঢ়িয়া, বৰ ভাল হৈছে। কি হৈ আছে মোৰ লগত? যিমানে স্বাধীন হৈ জীয়াব বিচাৰোঁ, সিমানে আবদ্ধ হৈ থাকিব লগা হৈছে। কি আছিল মোৰ জীৱনটো আৰু এতিয়া কি হৈ গ'ল? কিন্তু মোক যোনে ফ'ল' কৰি আছে, সেইজন সঁচাই উদীপ্ত নেকি? মোৰ দুৰৱস্থা দেখি বৰ মজা পাইছা। এতিয়া বুজিলে মই বেষ্ট অফ লাক কিয় দিছিলো? বুজিছো বুজিছো। এয়া ট্ৰেইলাৰহে আছিল, বিয়াৰ পিছত আচল পিকচাৰখন আৰম্ভ হ'ব। কি? অঁ, হ'ব লগা জোঁৱাইকে ইমান মৰম কৰিছে, জোঁৱাই শুই যোৱাৰ পিছত কিমান মৰম কৰিব এবাৰ ভাবি চাওকচোন। এয়া মৰম বুলি নকয়, অত্যাচাৰ বুলি কয়। কোনফালে আছে? কি টয়লেট? হাঁহি থাকিব নালাগে, ক'ত আছে কোৱা? এইফালে। আৰু কেইদিনমান আইটেম বনাম বুলি ভাবিছিলো নহয়, সময় নুজুৰিলে কাৰণেহে। এটা কাম কৰিবা, নেক্সট টাইম আহিলে বনাবা। হ'ব দিয়ক। কেনেকুৱা ভাল লাগিছে নহয় মনটো, যিটো বিচাৰিছিলো সেয়াই হ'ল। এইটো কেনেকুৱা ধৰণৰ কথা কওকচোন? ল'ৰাটো আমি আটাইয়ে বিচাৰিব পাৰোঁ, তাৰ ভিতৰত যিজন আটাইতকৈ যোগ্য সেইজনৰ লগতে নিধি বিয়া হ'ব। এই কথাটো তেওঁ কোনে ক'লে? নিধিয়ে কৈছে, আৰু মায়েও তাতে সমৰ্থন দিছে। এৰা দেখিলা কিমান ধুনীয়াকৈ খালে। আৰু কেইদিনমান আইটেম বনাম বুলি ভাবিছিলো নহয়, সময় নুজুৰিলে কাৰণেহে। এটা কাম কৰিবা, নেক্সট টাইম আহিলে বনাবা। হ'ব দিয়ক। কেনেকুৱা ভাল লাগিছে নহয় মনটো, যিটো বিচাৰিছিলো সেয়াই হ'ল। অথৰ্বৰ নিচিনা ল'ৰা এটা ভাগ্যৰ বলতহে জোঁৱাই হিচাপে পোৱা যায়। অথৰ্বক জোঁৱাই হিচাপে নহয়, নিজৰ ল'ৰা হিচাপে মৰম কৰে। দেউতা, চাহ লওক। দেউতা, কথা এটা কওঁ। কোৱা। আপুনিও ভাবে নেকি মই এইখন ঘৰৰ ভাল হোৱাটো চিন্তা নকৰোঁ? কোনোবাই তোমাক কিবা কৈছে নেকি? আচলতে মাৰ কিছুমান কথা শুনি মই দুখ পাইছোঁ। নাজানো মই নিধিৰ বাবে ল'ৰা বিচাৰি থকা কথাটো তেওঁ কেনেকৈ গম পালে। মাৰক মই কৈছিলোঁ। মায়ে কি কৈছে জানে? যিজনী নাৰীয়ে নিজৰ বাবে এজন যোগ্য স্বামী বিচাৰিব নোৱাৰিলে, তেওঁ আনৰ বাবে যোগ্য ল'ৰা কি বিচাৰিব?
আপুনি নাভাবিব যে মই মাৰ এগেইনষ্টত আপোনাৰ আগত কথা লগাইছোঁ। আচলতে আজি বহুত হাৰ্ট হৈছোঁ মই, সেইবাবেহে কৈছোঁ আপোনাক। আৰু মায়ে কৈছে নিধিৰ বাবে হেনো ল'ৰা আৰাধ্যাইহে পচন্দ কৰিব, আৰু নিধিয়ে হেনো আৰাধ্যাই যি ল'ৰা পচন্দ কৰি দিয়ে তেওঁৰ লগতহে বিয়াত বহিব। এইটো কেনেকুৱা ধৰণৰ কথা কওকচোন? ল'ৰাটো আমি আটাইয়ে বিচাৰিব পাৰোঁ, তাৰ ভিতৰত যিজন আটাইতকৈ যোগ্য সেইজনৰ লগতে নিধি বিয়া হ'ব। এই কথাটো তেওঁ কোনে ক'লে? নিধিয়ে কৈছে আৰু মায়েও তাতে সমৰ্থন দিছে। মাৰ মতে আপুনি বা মই নিধিৰ বাবে যোগ্য ল'ৰা বিচাৰিব নোৱাৰোঁ, কাৰণ আমি নিজে অযোগ্য। মোৰ ক'বলৈ একেবাৰে ভাল লগা নাই, মাৰ দৃষ্টিত আপুনি এজন অযোগ্য স্বামী আৰু তেওঁৰ পুত্ৰৰ মই এজনী অযোগ্য বোৱাৰী। কোৱা নিধি, ক'ত আছা বা? ঘৰতে। কিয়? ককাই তোমাক বিচাৰিছিল, কিবা বোলে কথা আছে, আহিব পাৰিবা নেকি তুমি? ককাই মাতিছে? মই জানো তুমি না, তথাপিও ককাই ক'ব দিয়াৰ কাৰণে কৈছোঁ। মই যাম দিয়া। কি সঁচাই তুমি আহিবা? অঁ। মা? অঁ ক। নিধিয়ে ফোন কৰিছিলে। সেইটোনো কি ডাঙৰ কথা হ'ল বাৰু, দিনটোত দেখোন তহঁতি 10 বাৰ ফোনত কথা পাতি থাক। আজি বেলেগ কাৰণত ফোন কৰিছে। মানে? ককাই মোক মাতি পঠিয়াইছে, মই তাত যাব লাগিব। কি? কিবা কথা আছে বোলে। কোনো দৰকাৰ নাই তালৈ যাবলৈ। নহয় মা, মই যাব লাগিব, প্লিজ মোক মানা নকৰিবা। ককাৰ এতিয়া বয়স হৈছে, দুদিনমানৰ পৰা বোলে তেওঁক খোৱা লোৱাও ভালকৈ কৰা নাই, এনেকুৱা অৱস্থাত মই নগ'লে বহুত বেয়া কথা হ'ব। যিমান যি নহওক তেওঁ মোৰ ককা, মই ভাবিছোঁ কিবা এটা বনাই লৈ যাওঁ ককাৰ কাৰণে। কি ঠিক, কিজানি মোৰ হাতে খাই? নালাগে নেকি তো তালৈ যাবলৈ? তুমি চিন্তা নকৰিবা মা, মই বেছি সময় নাথাকোঁ নহয়, গৈয়ে গুচি আহিম। তেওঁ এতিয়া অসুস্থ, কোন মুহূৰ্তত কি হয় একো ক'ব নোৱাৰি, গতিকে এনেকুৱা সময়ত নাতিনীয়েক হিচাপে মই তেওঁৰ ওচৰত যোৱাটো দায়িত্ব। হস্পিটেলৰ পৰা অহাৰে পৰা মানুহজন বেছি দুৰ্বল হৈছে, 3-4 দিন হ'ল ভালকৈ ভাত এসাঁজো খোৱা নাই। এনেকৈ নোখোৱাকৈ থাকিলে বিছনাৰ পৰা উঠিবই নোৱাৰা হ'ব। নিধি, তুমি অলপ জোৰকৈ খোৱাবাচোন, তোমাক যিহেতু বহুত ভাল পায়, কি ঠিক খাবও পাৰে। নিধি, তুমি
তেখেতৰ খবৰ লৈছানে? খবৰ মানে কি হৈছে ককাৰ? মইতো অলপ আগতে ককাৰ ৰুমৰ পৰা আহিছোঁ। তেনেকুৱা একো নাই, কিন্তু আজি কিছুদিনৰ পৰা তেওঁ দেখোন একো খাব নোৱাৰাই হৈছে। হস্পিটেলৰ পৰা অহাৰে পৰা মানুহজন বেছি দুৰ্বল হৈছে। তিনি চাৰিদিন হ'ল ভালকৈ ভাত এসাঁজো খোৱা নাই। এনেকৈ নোখোৱাকৈ থাকিলে বিছনাৰ পৰা উঠিবই নোৱাৰা হ'ব। নিধি, তুমি অলপ জোৰকৈ খোৱাবাচোন। তোমাক যিহেতু বহুত ভাল পায়, কি ঠিক খাবও পাৰে। আমাৰ কথাটো নুশুনেই। যিমানেই যি নহওক, তেওঁ এইখন ঘৰৰ মুৰব্বী, তেওঁক আমি সুস্থ কৰি ৰাখিবই লাগিব। কোৱাবা, মই গৈ আছোঁ। আহা। কি হ'ল নিধি, তোমাক কিবা চিন্তাত থকা যেন লাগিছে যে? নিজকে কিবা দুখী দুখী লাগিছে বা। কিয়? ককাই বোলে বহুদিন হ'ল ভালকৈ একো খোৱাই নাই। চোৱাচোন, আমিও কেনেকুৱা মানুহ, আজিলৈকে এবাৰো সুধি পোৱা নাই ককাই কি খাই ভাল পায়। মানিছোঁ, তেওঁ কিছুমান ক্ষেত্ৰত বেয়া, কিন্তু আমাকতো তেওঁ নিজতকৈও বেছি ভাল পায়। আৰু ঘৰখনৰ কাৰণেতো তেওঁ যি কৰিব লাগে সকলো কৰিছে ককাই। আমি বহুত স্বাৰ্থপৰ। এবাৰো আমাৰ ককাৰ খবৰ এটা ল'বলৈ সময় নাই। ককাই কি খাই ভাল পায় কোৱাচোন। মই জানাত ককাই মিঠাই খাই ভাল পায়। আমাৰ দেউতাৰ নিচিনা। হ'ব দিয়া, মই গৈ আছোঁ, লগ পাম। ঠিক আছে। তুমি কবিতা ৰাতি শব্দৰে জোনাকী, তুমি সুৰৰে ৰাগি স্বৰ্গমৰে ৰদালী, বুৱতী মন্থমকে তোমাৰ মাতে শুনি, সাঁচি থোৱা মোৰ ভাল পোৱা কাশী গংগা তোমাৰ।